লক্ষ্য যাৰ স্থিৰ, কোনো বাধাই তোলাব নোৱাৰে তেওঁক। শ্বপিং মলৰ বাৰান্দাত জুপি জুপি কিতাপ পঢ়ি থকাৰ এই দৃশ্য বহুতৰে বাবে হ'ব পাৰে ধেমালি, কিন্তু শিবু নমসূত্ৰ নামৰ এইজন যুৱকৰ বাবে এয়া যেন এক সাধনা। সৰুতেই নিখোজ হৈছিল শিবুৰ পিতৃ, মাতৃৰো মৃত্যু ঘটিছিল বহু বছৰ আগতে, তেতিয়া শিবু আছিল ক্লাছ নাইনৰ ছাত্ৰ। এনে এক পৰিস্থিতিত বিচলিত হোৱাটো শিবুৰ বাবে আছিল অতি সহজ, কিন্তু জীৱন যুঁজত হাৰ নামানি দিনত টিউচন কৰি ৰাতি শ্বপিং মলত কাম কৰি শিবুৱে আহৰণ কৰিছে জীৱিকাৰ সমল। সমান্তৰালভাৱে অব্যাহত ৰাখিছে উচ্চ শিক্ষা লাভৰ চেষ্টা। এইখন শ্বপিং মলতেই নৈশ প্ৰহৰীৰ চাকৰিত নিয়োজিত হৈ শ্বপিং মলৰ বাৰান্দাত ষ্ট্ৰীট লাইটৰ পোহৰত শিবুৱে মেলি লয় কিতাপ। একালত লাইট পোষ্টৰ তলত অকি দৃষ্টান্ত ৰচিছিল বংগৰ কিম্বদন্তী ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰে। শিবু যেন আজিৰ ঈশ্বৰচন্দ্ৰ। বৰ্তমান শিবু স্নাতকোত্তৰ পাঠ্যক্ৰমৰ ছাত্ৰ। শিবুৰ সপোন এম এ পাছ কৰি এটা চাকৰি গোটাই লোৱাৰ। ভৱিষ্যতে আমি জানি না তাকরে কি আমার বানাইব, তবে ইচ্ছা আর কি একটা গভর্নমেন্ট জব পাইতাম, একটা ছোট হোক বড় হোক যে কোনোটাই হোক আমি অ্যাকসেপ্ট করি আর কি, একটা জব গভর্নমেন্ট জব পাইলাম একটু আর কি, মানে বেশি কিছু হওয়ার নাই, খালি ডাল ভাত খাওয়ারে বুঝি তো আর কি এরকম। মোমায়েকৰ ঘৰৰ পৰা জীৱন সংগ্ৰাম চলাই অহা শিবুৱে বৰ্তমান কৰিমগঞ্জ চহৰত থাকি একেৰাহে চলাই গৈছে শিক্ষা আৰু জীৱিকা। ষ্ট্ৰীট লাইটৰ পোহৰত দৈনিক পঢ়া শুনা চলাই যোৱা শিবুৰ সাধনা আৰু সংগ্ৰামৰ কাহিনী এতিয়া চৰ্চাৰ কাৰণ হৈ পৰিছে। এই প্ৰেৰণাদায়ক কাহিনী এতিয়া স্থান লাভ কৰিছে ছ'চিয়েল মিডিয়াতো। গৰিষ্ঠ নদীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।